আজি আমাৰ দেশৰ 75 সংখ্যক স্বাধীনতা দিবস আৰু 75 সংখ্যক স্বাধীনতা দিবসত দেশৰ প্ৰতিগৰাকী ব্যক্তিলৈ স্বাধীনতা দিবসৰ বহু বহু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজির এই ভিডিওটিত আপুনি দেখিবলে পাব গুৱাহাটীৰ খানাপাৰাত কেনে ধৰণে পালন কৰা হয় স্বাধীনতা দিবস আৰু আপুনি কেনেকৈ আহিব পাৰিব এই অনুষ্ঠানলৈ আৰু ভিতৰৰ কিছু দৃশ্য দেখুৱাবলৈ মই চেষ্টা কৰিম আৰু আপুনি ভিডিওটি চাই কেনেকুৱা পায় এটা কমেন্ট কৰি জনাবলৈ নাপাহৰিব। আৰু আজিৰ এই শুভ সন্ধিক্ষণত আমাৰ দেশৰ বাবে প্ৰাণ বলিদান দিয়া সেইসকল বীৰ সন্তানক গভীৰভাৱে স্মৰণ কৰিছোঁ। আহি পালোঁ সেই খানাপাৰা আৰু অলপ দূর গলে পাই যাম খানাপাড়া পশু চিকিৎসা মহাবিদ্যালয় খেলপথার আর তাত স্বাধীনতা দিবসের কার্যসূচী চলি আছে, আপনাদের দেখাবলে চেষ্টা করি আপনাদের চাই। আসলে বহুদিনের একটা সপন আছিল যে গুয়াহাটির খানাপাড়াত অনুষ্ঠিত হওয়া এই যে স্বাধীনতা দিবসের অনুষ্ঠান তাদের এদিন আহি চাম। মানে রাতেপা উঠি ভাবিলে নাই আজি যাম, আহিলো এটা এটা বেরিকেড পার হয়ে আহিলো। এটা ফুলি ফুল দেখিছোঁ, চাব দেই ফুল ফুল, মানে আচলতে এই ফুলবিলাক চাগে ওপৰৰ পৰা হেলিকপ্টাৰেৰে দিছে। আৰু বৰ্তমান মুখ্যমন্ত্ৰীদেৱে ভাষণ প্ৰদান কৰি আছে, প্ৰায় সময় 9:45 হৈছে, অলপ লেটে হ'ল বাৰু। যি কি নহওক এতিয়া ইয়াতে ছিকিউৰিটি চেকিং আছে, তাৰপিছত সোমাব পাৰিলে মনটো ভাল লাগিব। যি কি নহওক মই যে আহিব পাৰিছোঁ সেইটো মানে মোৰ কাৰণে অলপমান সুখৰ কথা আৰু। এতিয়া চাব দেই, কি কৰি আছে না, মই ভিডিঅ' কৰি আছোঁ ক'ত এনেই ইউটিউবত দি। মই আচলতে ইয়াতে যোৱা বছৰ আহিছিলোঁ এখন বেগ লৈ। আপোনালোকে ইয়াতে বেগ চেগ লৈ লৈ নাহিব দেই, পানী বটল বেগ এইবিলাক এলাও নাই। মই যোৱা বছৰ আহিছিলোঁ বেগ চেগ লৈ সোমাব নোৱাৰিলোঁ, সেইকাৰণে এতিয়া বেগ আঙুঠি হাতৰ খাৰু চব খুলি থৈ আহিছোঁ, অকল ঘড়ীটো আছে মানি বেগ আছে। আৰু মানি বেগতো কোনো ধৰণৰ মানে লোহা টাইপৰ কোনো সামগ্ৰী নাই, মানে মেটেল নাই। যি কি নহওক ছিকিউৰিটি চেকিং হ'ল আৰু অৱশেষত আহিব পাৰিলোঁ। মানে কিহৰে কিহেৰে বনাইছে কি বুলি কয়? মই যিফালেৰে এণ্ট্ৰি কৰিছোঁ এইফালে দুখন গেট আছে, এফালে ধৰক এই লেফ্ট হেণ্ড ছাইডৰখন ধৰক গাড়ী ঘোঁৰা বা পুলিচ প্ৰশাসন তেওঁলোক অহা যোৱা কৰা, আৰু এইখন হৈছে আমাৰ জেনেৰেল পাব্লিকৰ কাৰণে, আৰু এইখনেৰে মই সোমাই গৈছোঁ। যিহেতু মই অহাত অলপ পলম হ'ল গতিকে মই সেই পতাকা উত্তোলনৰ মুহূৰ্তখিনি নাপালোঁ, আৰু সেই মুহূৰ্তখিনি মই মোবাইলতে উপভোগ কৰিলোঁ। আৰু বাকী চাওকচোন যিখিনি ইয়াতে পেৰেডৰ কাৰণে লোক থিয় হৈ আছে প্ৰায় 1-1.5 ঘণ্টা ধৰি থিয় হৈ আছে, তেওঁলোকে ধৰক পৰি গৈছে, মূৰ ঘূৰাই পৰি গৈছে আৰু এক্সচেঞ্জ হৈ আছে, মানে এনেকুৱা। Follow the dance of the
এয়া বেলুন কেইটালৈ ল'ৰা ছোৱালীখিনি কিমান ৰং কৰিছে চাওকচোন, কিমান ফূৰ্তি পাইছে। আচলতে ল'ৰা ছোৱালীখিনিক লৈ আহিব লাগে এনেকুৱা ধৰণৰ অনুষ্ঠানত, এই ল'ৰা ছোৱালীখিনিয়ে কিমান হয় কিবা এটা শিকিব পাৰে। আচলতে এইখিনি হৈছে আমাৰ জেনেৰেল পাব্লিকৰ কাৰণে বহা ঠাই, আৰু ইপিনে এইখিনিও জেনেৰেল পাব্লিকৰ কাৰণে বহা ঠাই, আৰু ডিছপ্লেবিলাক লগোৱা আছে চাৰিওফালে। আৰু এইটো ছাইড চাওক, এইটো ছাইড হৈছে মানে VIP-খিনি। এইটো লাইনেৰে আচলতে VIP-খিনি এণ্ট্ৰি কৰে। ভাইটি এজন লগ পাইছোঁ, কি নাম আছিল ভাইটি? আনন্দ। অঁ, ভাইটিয়ে ভিডিঅ' বনাই আছে ন? ঠিক আছে, লগ পালোঁ। এইখিনি ঠাইৰ পৰাই ভাষণ প্ৰদান কৰিছিলে। মানে ইণ্টাৰেষ্টিং কথাটো হ'ল, এইখন চকীতে বহিছিলে আমাৰ মাননীয় মুখ্যমন্ত্ৰীদেৱে, আৰু তেওঁ খোৱা এইখিনি বস্তু মানে এওঁলোকে কৈ আছে কি, আমি অলপ লৈ যাওঁ বল মুখ্যমন্ত্ৰী খোৱা বস্তু। ময়ো ভাবিছিলোঁ অঁ অলপ খাব পাৰিলে, কিন্তু বাৰু মই খোৱা নাই, তেওঁলোকে কিন্তু চাপ লৈ গ'ল। আৰু এইখিনিত হৈছে মিডিয়া পাৰ্চনখিনি থাকে, আৰু খুব বেছি দূৰ নহয়, প্ৰায় 20 মিটাৰৰ দূৰ, 20 মিটাৰ দূৰৰ পৰা ইয়াতে বহুত বঢ়িয়া CRPN আচ্ছা লাগে আপোনাৰ ওপৰত, বহুত মেহনতকৈ পালে, থেংক ইউ। আচলতে কি ক'ম, আমি প্ৰতিগৰাকী ব্যক্তি আমাৰ দেশৰ একোজন দায়িত্বশীল ব্যক্তি, আৰু গতিকে দায়িত্বশীল ব্যক্তি হিচাপে আমি দেশক আগবঢ়াই লৈ যোৱাৰ বাবে সকলোৱে পণ লওঁ আহক, এইখিনি কৈছোঁ আৰু কি ক'ম। মোৰ আচলতে এনেকৈ থৈ মানে এটা ভিডিঅ' কৰিব মন আছিলে, কিন্তু নহ'ব বাৰু। মানে এই ঠাইখিনি কি জানেনে, আচলতে একদম অপজিট, এইটো ছাইডে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ভাষণ দিছে, আৰু একদম অপজিটত এইখিনি আছে। কিমান ভাল লাগে মানে চাই। আৰু ইয়াতে প্ৰতি বছৰে মানে আমাৰ অসমৰ কেন্দ্ৰীয়ভাৱে ইয়াতে স্বাধীনতা দিৱস পালন কৰা হয়, লগতে গণৰাজ্য দিৱসো ইয়াতে পালন কৰা হয় আমাৰ অসমৰ কেন্দ্ৰীয়ভাৱে মানে। আৰু ইয়াতে উপস্থিত থাকে বিশেষভাৱে মুখ্যমন্ত্ৰী মহোদয়, আৰু বাকী যিবিলাক ধৰক আমাৰ ডিষ্ট্ৰিক্টখিনি আছে তাত বেলেগ বেলেগ মন্ত্ৰীসকলে উপস্থিত থাকে। আৰু সেয়ে ওলাই আহিলোঁ, আৰু আজিৰ দিনটো মই এনেকৈ পালন কৰিলোঁ। ৰাতিপুৱাই আহিলোঁ খানাপাৰাত, আৰু আপোনালোকৰ নিশ্চয় আপোনালোকৰ ঘৰৰ ওচৰে পাজৰে স্বাধীনতা দিৱস পালন কৰিলে। আৰু এটা কথা কওঁ, স্বাধীনতা দিৱস বুলি ক'লে মানে এনেকৈ ওলাই আহিব দিবলৈ আমাৰ সৰু ল'ৰা ছোৱালীখিনিক ভয় কৰে আচলতে বহুতে, কিন্তু আচলতে একো ভয় কৰিবলগীয়া নাই, ওলাই আহিব দিব লাগে। কেনেকুৱা হয় অলপমান সকলো ছাত্ৰ ছাত্ৰীক চাব দিব লাগে, স্কুললৈ পঠিয়াব লাগে, স্কুললৈ সকলো ল'ৰা ছোৱালী নাযায় কিন্তু যাব লাগে আচলতে, মই সেইটোৱে ক'ব বিচাৰিছোঁ। আৰু যি কি নহওক, আজি মোৰ আহি খুবেই ভাল লাগিল, মই কেনেকৈ কটালোঁ আপোনালোকে গম পালে।
আপোনালোকক কেনেকৈ কটালে এটা কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজিলৈ বিদায় লৈছোঁ, নমস্কাৰ। শুভেচ্ছা থাকিল স্বাধীনতা দিৱস। দিয়ক এটা। কি নাম মাইনা তোমাৰ? জয়শ্ৰী। জয়শ্ৰী পেগু, তোমাৰ কি নাম? আইয়া, আজি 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 কি দিৱস জানানে? জানানে? দিয়া, আজি আজি আৰু কি কৰিবা তুমি? আৰু কি কৰিবা আজি? নাজানে, একো নাই। ভাল লাগে সৰু সৰু ল'ৰা ছোৱালীখিনিৰ লগত। আজি আচলতে মোৰ এইটো কাৰণে ভাল লাগিছে যে মাক দেউতাকে মানে লৈ আহিছে, বা ঘৰৰ ফেমিলি মানুহে দেখাবলৈ লৈ আহিছে, সেইটো কাৰণে ভাল লাগিছে ন দাদা? মানে কিছুমানে মানে ভয় কৰে ন, আজিৰ দিনটো সৰু সৰু ল'ৰা ছোৱালীবিলাক ওলাই লৈ আহিব। আপুনি যে লৈ আহিছে মানে? মই লৈ আহিছোঁ, মানে আজি স্বাধীনতা দিব সেইটো কাৰণে লৈ আহিছোঁ মই। সেইটো কাৰণে মানে ভাল লাগে, মই সেই কৰিছোঁ মানে। ঠিক আছে, ক'ত ঘৰ আপোনাৰ? ঘৰ নৱজ্যোতি।